নমস্কার, সকলো লগৰ শিৱৰাত্ৰিৰ শুভকামনায়ে। আপুনি যেনেকৈ জানে, আমাৰ শিৱসাগৰ ডিষ্ট্ৰিক্টৰ পুণ্য পুৰাতন শিৱ দৌলৰ শিৱৰাত্ৰি ফেষ্টিভেল আগামী 3, 4, 5 আৰু 6 তাৰিখত শিৱ দৌলৰ ওচৰত ভালকৈ কৰিবৰ কাৰণে গোটেইখিনি আৰেঞ্জমেণ্ট হৈ গৈছে। এতিয়ালৈ আজিৰ দিনত শুভাৰম্ভও হৈ গৈছে। আমাৰ এই 4 দিনৰ ফেষ্টিভেলৰ আমি বিভিন্ন ধৰণে সহায় সংকল্প পাই আছোঁ। আসাম ষ্টেট ট্যুরিজম ডিপার্টমেন্টে আমার আর্থিক সহায় দিছে, কেন্দ্র সঙ্গীত নাটক একাডেমির পর আর্টিস্টর দ্বারা হেল্প দিছে, বিভিন্ন অর্গানাইজেশনস ইনক্লুডিং ONGCA আমার কাম করিবর কারণে হেল্প আর সাপোর্ট দিয়ে, APDCL শিবসাগর মিউনিসিপাল বোর্ড বিভিন্ন গভর্নমেন্ট ডিপার্টমেন্ট এই কাম করিবর কারণে আগবাড়ি আহিছে। আস এক্সপেক্টেড অ্যান্ড আস অ্যান্টিসিপেটেড শিৱসাগৰ পুলিচ আৰু CRPF 149 বাটালিয়নে তেওঁৰ চাইডৰ পৰা এই ফেষ্টিভেল এটা সুন্দৰ আজ পাৰ অৰ্ডাৰ ক্ৰাইম ফ্ৰী চেফ এণ্ড চেকিউৰ ফেষ্টিভেল কৰিবৰ কাৰণে গোটেইখিনি হেল্প দিছে, আৰু ফায়াৰ এণ্ড এমাৰ্জেঞ্চি চাৰ্ভিছৰ পৰাও ভালকৈ ছাপৰ্ট দিছে। আমাৰ বিভিন্ন অৰ্গেনাইজিং কমিটিয়ে ফেষ্টিভেল স্মুথলি আৰু ভক্তজনৰ কাৰণে এটা ভাল এক্সপিৰিয়েঞ্চ দিব হ'ব বুলি আশা ৰাখি কাম আগবাঢ়ি আছে।